Hey viewers, নমস্কাৰ জয় শ্ৰী কৃষ্ণ। অহাকালি মাৰ্কেট খুলিব, তো তাৰ আগতে আজি মাৰ্কেটত মই সদায় প্ৰেডিকশ্যন কৰোঁ। তো আজি মই এতিয়া বৰ্তমান কি ভাবি আছোঁ তাকে জনাবলৈ ভিডিঅ'টো বনাইছোঁ। মোৰ প্ৰেডিকশ্যন অহাকালি মাৰ্কেটত বেংক নিফটিটো চাওক এবাৰ। বেংক নিফটি ষ্টিল এটা ৰেঞ্জৰ ভিতৰতে আছে, ক'বলৈ গ'লে এইটো ৰেঞ্জৰ ভিতৰতে আছে। না এইটো পাৰ কৰিলে না এইটো পাৰ কৰিলে। এতিয়া কথাটো হ'ল কি, কাইলৈ যদি মাৰ্কেট ফ্লেট অপেনিং হয়, মাৰ্কেট ওপৰলৈ যাব পাৰে, তললৈও আহিব পাৰে। কাৰণ কিয়, মাৰ্কেটে এই লেভেলটো ক্ৰছে নকৰিলে, আহিছিল যদিও আকৌ লৈ গ'ল। মানে ইয়াত বায়াৰ আছে, আকৌ চেলাৰ চাওক, চেলাৰো আছে ইয়াৰ পৰা পেলাইছিলে, আকৌ ইয়াৰ পৰা পেলাইছে লাষ্ট মোমেণ্টত। তো ইয়াত চেলাৰো আছে। তো মই ফ্লেট অপেনিং হ'লে প্ৰথম কথা মই ভাবিছিলোঁ যে মই ফ্লেট হ'লে মই অলপ বুলিছ হ'ম। কাৰণ কিয়, এই বায়াৰখিনি অলপ ষ্ট্ৰং হয় এতিয়া। কাৰণ কিয়, বাৰে বাৰে এই লেভেলটোৰ পৰা ইহঁতে উঠাই লৈ গৈছে, গতিকে ইহঁত অলপ ষ্ট্ৰং হয়। কিন্তু মই প্ৰাইচ একশ্যন চাব লাগিব। কাৰণ কিয়, এই চেলাৰখিনিওতো ধৰ ইয়াত তলতে ৰাখিলে গোটেই দিনটো, আহিবই নিদিলে, হয় নেক্সট। গতিকে মই কাইলৈ যদি ফ্লাইট অপেনিং হয়, মই প্ৰাইচ একশ্যনটো চাই ল'ম। তাৰপৰা কোন ট্ৰেপ হৈছে চাই ল'ম। যদি বায়াৰ ট্ৰেপ হৈছে তেনেহ'লে মই চেলিং কৰিম, যদি চেলাৰ ট্ৰেপ হৈছে তেনেহ'লে মই বাইং কৰিম। আৰু যদি গেপ আপ অপেন হয় বেছিকৈ, তেনেহ'লে মই বাইঙতে যাম। কাৰণ কিয়, ইয়াত বহি পেলাই মই ইহঁতক ইয়ালৈ টাৰ্গেট কৰিব নোৱাৰোঁ। তেনেকৈ যদি গেপ ডাউন হয় তেনেহ'লে মই চেলিঙতে যাম। কাৰণ কিয়, ইয়াত বহি পেলাই মই ইহঁতক ইয়াত টাৰ্গেট কৰিব নোৱাৰোঁ। কাৰণ ইয়াত যিকেইটা চেলাৰ আছে সিহঁতে এইটো লেভেল ক্ৰছ নোহোৱালৈকে নোলায়, আৰু ইয়াত যিকেইটা বায়াৰ আছে এইটো লেভেল ক্ৰছ নোহোৱালৈকে সিহঁতে নোলায়। গতিকে মাৰ্কেট কাইলৈ অপেন হ'লেহে গম পোৱা যাব কি কৰিম। আৰু প্ৰাইচ একশ্যনটো বিশেষকৈ চাই লওঁ, কোন ট্ৰেপ হয় সেইটো চাই ল'ম। আৰু নিফটিও তেনেকৈ একেই হৈ ক'বলৈ গ'লে, নিফটিও চাওক এটা ৰেঞ্জৰ ভিতৰতে আছে। ৰেঞ্জ নহয় একচুৱেলি, আজি চাওক, আজি গোটেই দিনটো মাৰ্কেট এই ক্লজিং প্ৰাইচৰ পৰাই গুচি গ'ল ওপৰত, এইটো ক্ৰছ নকৰিলে। তো অলৰেডি যোৱাকালি ইয়াত বায়াৰ আছিলে, এই বায়াৰখিনি ইয়াতো আছে এতিয়া, হয় নাই, ইয়াতো আছে। তো এই বায়াৰৰ এল ক'ত আছে এতিয়া, ইয়াত আছে। কিন্তু কথাটো এইটো হ'ল, আমি দুইফালে চাব লাগিব। যদি এই বায়াৰখিনিয়ে যদি আজি ইয়াত তলত আহিবই নিদিলে, ইয়াৰ ওপৰতে ৰাখিলে, কাইলৈতো সিহঁতে ৰাখিব পাৰে, মানে এই বায়াৰখিনি অলপ ষ্ট্ৰং হৈ আছে। গতিকে অপেনিঙৰ লগত কথা আছে। যদি কাইলৈ কিবা কাৰণত গেপ ডাউন হয়, তেনেহ'লে ইহঁতৰ কাৰণে অলপ দিগদাৰ হ'ব। কাৰণ ইয়াত যিকেইটা বায়াৰ আছে সিহঁতো অলৰেডি ট্ৰেপ হৈ যাব। সিহঁতে যেতিয়া পজিশ্যন কাটিব, তেতিয়া মাৰ্কেটত ডাঙৰ ডাঙৰ কেণ্ডেল বনি পেলাই তললৈ আহিব। আৰু যদি গেপ ডাউন হয়, তেনেহ'লে মই ডাইৰেক্টলি নলওঁ, প্ৰাইচ একশ্যন চাম। কিন্তু মই BIC ল'ম চাগে, মানে চেলিঙে কৰিম চাগে মই। কাৰণ কিয়, ইয়াত বহি পেলাই মই ওপৰলৈ ইহঁতক টাৰ্গেট কৰিব নোৱাৰোঁ। কাৰণ এই চেলাৰখিনি কেতিয়া ওলাব, তো এইটো লেভেল ক্ৰছ কৰি ওলাব, বা এই লেভেলটো ক্ৰছ কৰিলে ওলাব, বা ক্লজিং প্ৰাইচটো ক্ৰছ কৰিলে ওলাব। গতিকে মই ইয়াত বহি পেলাই মই ইহঁতক ইয়ালৈ টাৰ্গেট কৰিব নোৱাৰোঁ। গতিকে অপেন হ'লে গম পোৱা যাব ক'ত হয়। গেপ ডাউন হ'লে মুঠতে মই চেলিঙত যাম। আৰু যদি গেপ আপ হয়, তেনেহ'লে মই অলপ প্ৰাইচ একশ্যনটো চাই পেলাই মই বুলিছত যাম চাগে। কাৰণ গেপ আপ হ'লে ধৰ মই যিটো কথা ক'লোঁ আপোনাক, ইয়াত বহি পেলাই মই ইহঁতক ইয়ালৈ টাৰ্গেট কৰিব নোৱাৰোঁ ধৰ। কিন্তু যদি ইয়াতো এনেকুৱা ধুনীয়া প্ৰাইচ একশ্যন বনাই, বায়াৰ বোলে সোমাইছে, তেতিয়া মই পুট ল'ম। তেতিয়া পুট লৈ মই ইয়াৰ তলত মোৰ SL থাকিব, তেতিয়া মই ইয়াত ওলাওঁ। গতিকে কাইলৈ দেখা যাব কি হয়, নহ'লে কাইলৈ লগ পাম। ধন্যবাদ।